আৰ্থিক দিনতা কেতিয়াও হেঙাৰ হ'ব নোৱাৰে প্ৰমাণ কৰিলে মাৰ্ঘেৰিটা এক নং আলুবাৰীৰ ছাত্ৰ শিৱাংগম নাথে। মাৰ্ঘেৰিটালৈ গৌৰৱ কঢ়িয়াই আনিলে শিৱাংগম নাথে। হাইস্কুল শিক্ষান্ত পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ শিৱাংগম, ছয়টা বিষয়ত লেটাৰ নম্বৰসহ উত্তীৰ্ণ কৃতি ছাত্ৰ শিৱাংগম, 94% নম্বৰ লাভ কৰিলে হাইস্কুল শিক্ষান্ত পৰীক্ষাত। হাইস্কুলৰ পৰা উত্তীৰ্ণ হৈছোঁ ডিষ্টিংচন পাই। মই মোৰ একো নিৰ্দিষ্ট সময় নাছিলে পঢ়াৰ, মই যেতিয়া মন যায় তেতিয়াই পঢ়োঁ, আৰু যদি চাপ্টাৰটো বেছি ইণ্টাৰেষ্টিং হয় তেতিয়া বেছি দেৰিলৈকে পঢ়োঁ, আৰু যদি চাপ্টাৰটো কম ইণ্টাৰেষ্টিং হয় তেতিয়া মানে পঢ়োঁ কিন্তু কম, অলপ কম কমকৈ পঢ়োঁ। পোনপ্ৰথমে মই মোৰ মা দেউতাক মানে কংগ্ৰেচুলেশ্যন জনাওঁ, কাৰণ তেওঁলোকৰ কাৰণে মোৰ ইমান উন্নতি হৈছে। আৰু দ্বিতীয় স্থানত মই গোটেইখিনি শিক্ষক শিক্ষয়িত্ৰীসকলক কংগ্ৰেচুলেশ্যন জনাওঁ, কাৰণ তেওঁলোকৰ কাৰণে মই ইমান আগবাঢ়িব পাৰিলোঁ। ভৱিষ্যতে মই মেথছৰ প্ৰফেচাৰ হোৱা পৰিকল্পনা কৰিছিলোঁ, হয় নিশ্চয়, কাৰণ বহুতখিনি বিষয় ঘৰতে অকল কিতাপ পঢ়ি মানে ডাউটছ ক্লিয়াৰ নহয়, বহুত বেলেগ বিভিন্ন শিক্ষক বা শিক্ষয়িত্ৰীৰ ওচৰলৈ গৈ ডাউটছো ক্লিয়াৰ কৰিব লাগে, গতিকে টিউশ্যন প্ৰয়োজন হয়। আৰ্থিকভাৱে পিছপৰা পৰিয়ালৰ মেধাৱী ছাত্ৰ শিৱাংগম নাথে মাৰ্ঘেৰিটা ছেইণ্ট মেৰী স্কুলৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছিল। শিৱাংগমে মাৰ্ঘেৰিটা মহকুমাৰ ভিতৰতে দ্বিতীয় স্থান লাভ কৰিবলৈ সক্ষম হোৱাত আনন্দৰ বন্যা বৈছে মাৰ্ঘেৰিটাৰ অঞ্চলজুৰি। আৰ্থিক দিনতা কেতিয়াও হেঙাৰ হ'ব নোৱাৰে প্ৰমাণ কৰিলে মাৰ্ঘেৰিটা এক নং আলুবাৰীৰ ছাত্ৰ শিৱাংগম নাথে। মাৰ্ঘেৰিটালৈ গৌৰৱ কঢ়িয়াই আনিলে শিৱাংগম নাথে। হাইস্কুল শিক্ষান্ত পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ শিৱাংগম, ছয়টা বিষয়ত লেটাৰ নম্বৰসহ উত্তীৰ্ণ কৃতি ছাত্ৰ শিৱাংগম, 94% নম্বৰ লাভ কৰিলে হাইস্কুল শিক্ষান্ত পৰীক্ষাত। হাইস্কুলৰ পৰা উত্তীৰ্ণ হৈছোঁ ডিষ্টিংচন পাই। মই মোৰ একো নিৰ্দিষ্ট সময় নাছিলে পঢ়াৰ, মই যেতিয়া মন যায় তেতিয়াই পঢ়োঁ, আৰু যদি চাপ্টাৰটো বেছি ইণ্টাৰেষ্টিং হয় তেতিয়া বেছি দেৰিলৈকে পঢ়োঁ, আৰু যদি চাপ্টাৰটো কম ইণ্টাৰেষ্টিং হয় তেতিয়া মানে পঢ়োঁ কিন্তু কম, অলপ কম কমকৈ পঢ়োঁ। পোনপ্ৰথমে মই মোৰ মা দেউতাক মানে কংগ্ৰেচুলেশ্যন জনাওঁ, কাৰণ তেওঁলোকৰ কাৰণে মোৰ ইমান উন্নতি হৈছে। আৰু দ্বিতীয় স্থানত মই গোটেইখিনি শিক্ষক শিক্ষয়িত্ৰীসকলক কংগ্ৰেচুলেশ্যন জনাওঁ, কাৰণ তেওঁলোকৰ কাৰণে মই ইমান আগবাঢ়িব পাৰিলোঁ। ভৱিষ্যতে মই মেথছৰ প্ৰফেচাৰ হোৱা পৰিকল্পনা কৰিছিলোঁ, হয় নিশ্চয়, কাৰণ বহুতখিনি বিষয় ঘৰতে অকল কিতাপ পঢ়ি মানে ডাউটছ ক্লিয়াৰ নহয়, বহুত বেলেগ বিভিন্ন শিক্ষক বা শিক্ষয়িত্ৰীৰ ওচৰলৈ গৈ ডাউটছো ক্লিয়াৰ কৰিব লাগে, গতিকে টিউশ্যন প্ৰয়োজন হয়। আৰ্থিকভাৱে পিছপৰা পৰিয়ালৰ মেধাৱী ছাত্ৰ শিৱাংগম নাথে মাৰ্ঘেৰিটা ছেইণ্ট মেৰী স্কুলৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছিল। শিৱাংগমে মাৰ্ঘেৰিটা মহকুমাৰ ভিতৰতে দ্বিতীয় স্থান লাভ কৰিবলৈ সক্ষম হোৱাত আনন্দৰ বন্যা বৈছে মাৰ্ঘেৰিটাৰ অঞ্চলজুৰি। ব্যুৰো ৰিপৰ্ট, বাৰ্তা এনে।